হেল্ল' ফ্ৰেণ্ডছ, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। এই ভিডিঅ'টো আপোনালোকক দেখুৱাব লগা নহয়, তথাপিও মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। আৰু যিহেতু আমাৰ গৰমৰ বন্ধ দিছে, গতিকে গৰমৰ বন্ধত মই ঘৰলৈ যাম বুলি ভাবিছোঁ। আৰু গৰমৰ বন্ধত ঘৰলৈ যোৱাৰ আগতে মই কি কি কাম কৰিব লগা হ'ল, সেই কামখিনি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব খুজিছোঁ। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈ চাই গৈ থাকিব। বলক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। ঘৰলৈ যাম বুলিয়ে মই মানে ফটাফট পাঁচ টোপোলা বগিচা শেষ কৰিলোঁ। আৰু শেষ কৰা হোৱাৰ পিছত এতিয়া মই এটা ডাঙৰ ইম্পৰ্টেণ্ট কাম কৰিবলৈ গৈ আছোঁ। সেই কামটো হ'ল এই যে বহীটো আছে, এই বহীটোত মানে নম্বৰবিলাক উঠাব লাগে। এতিয়া মই এটা এটাকৈ ইয়াতে নম্বৰবিলাক উঠাম। ফাইনেলি মোৰ এটা কাম কমপ্লিট হ'ল। ইয়াৰ পিছত মই আকৌ এটা কাম কৰিব লাগিব, সেইটো কাম মই দেখাই আছোঁ আপোনালোকক। ঘৰত যাম বুলি এইকেইদিন ইমান কষ্ট কৰিব লগা হৈছে, তথাপিও কথা নাই বাৰু, মই মোৰ দায়িত্বটো পালন কৰিছোঁ। গতিকে মই প্ৰচিডিংকেইখন লিখি শেষ কৰিলোঁ। আৰু এইফালে চাওকচোন, এয়া ৰেচনৰ চাউল অনা বহুকেইদিনে হ'ল, এনেকৈ মানে বেগতে ভৰাই থোৱা আছিলে। গতিকে মই যোৱাৰ আগতে ভাবিছোঁ এইখিনি ধুনীয়াকৈ চাফ চিকুণ কৰি থৈ যাওঁ। মই কিন্তু জাৰিব নাজানো, তথাপিও মই কামটো কিবাকে শেষ কৰিলোঁ। আৰু এইফালে চাওকচোন, এইফালে বৰষুণ দি আছে, আৰু এইফালে চাওকচোন বৰষুণ দি আছে, এইফালে বৰষুণ দি আছে, আৰু সেইফালে মোৰ কামো চলি আছে। গতিকে বৰষুণত চাই থাকিলেতো নহ'ব, মই কামখিনি কৰিবই লাগিব। আৰু এইফালে মই মোৰ বাহনখন চাফা কৰিম বুলি ভাবিছোঁ, যিহেতু মই কেইদিনমান ঘৰত নাথাকিম, ইয়াৰ কাম নাই, সেয়া মই ইয়াক ধুনীয়াকৈ মানে চাফ চিকুণ কৰি থৈ দিম বুলি ভাবিছোঁ। আপোনালোকে কওকচোন বাৰু, চাইকেলখন চাফা হৈছেনে বাৰু, মই মুচিব পাৰিছোঁনে? গতিকে মোৰ কামখিনি প্ৰায় শেষেই হ'ল। গতিকে আজিৰ ভিডিঅ'টো ইমানেই। যদি ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব।